পানীটো জুখি ল'ম টেম্পাৰেচাৰটো 34 বা 35 ৰ ভিতৰত হ'ব লাগিব আৰু এতিয়া আমি ইয়াৰ পৰা ষ্ট'ৰটো ষ্ট'ৰটো অলপ 10 ছেকেণ্ডৰ কাৰণে থৈ দিম আৰু এতিয়া আমি 10 ছেকেণ্ডমান ষ্ট'ৰটো পানীত থৈ দিলোঁ আৰু এতিয়া ধুনীয়াকৈ টিচু পেপাৰ দি চাফা কৰি গানটো ফিটিং কৰিম ইয়াতে এই তলৰ পিনে যিটো ৰাখিছে দেখিছে কপাহ কপাহটো তলৰ চাইডে দিব লাগে আৰু ইয়াতে আপোনাৰ চিমেণ্টটো হ'ল চাহিৱাল আৰু জোখত গানডালৰ লগত যোগ কৰি ধুনীয়াকৈ কাটি লৈছোঁ ষ্ট'ৰডাল আৰু এতিয়া আপোনাৰ চিটডালত গানডাল ফিটিং কৰি লৈছোঁ কমপ্লিট হ'ল এতিয়া ব্লকটো লগাই লওঁ মই ভিতৰত হাত ভৰাম ভিতৰত হাত ভৰোৱাৰ লগে লগে ভিতৰত যদি গোবৰ আছে মই চাফা কৰি ল'ম ক্লিন কৰি ল'ম সেইটো এতিয়া মই গানডাল ভিতৰত আছোঁ চাৰ্ভিচৰ ভিতৰত